আৰু আহিলোঁ আজি পিছৰ ক্লাছটোলৈ, আজিৰ ক্লাছটোলৈ। যোৱা 3টা ক্লাছত 3টা পাৰ্ট কৰি ABC 4 নম্বৰ ক্লাছৰ ABC 3টা পাৰ্টত আমি কেনেদৰেনো বৈধতা অবৈধতা নিৰ্ণয় কৰে ট্ৰুথ টেবুলৰ সহায়ত তাক শিকিছোঁ। শিকোঁতে আৰু আমি এটা নতুন মানে বেলেগ ধৰণত শিকিছোঁ। কেনেকৈ যে পেছেজ এটা দিয়া থাকিলে তাক চিম্বলাইজ কৰি তাৰ স্পেচিফিক ৰূপটো উলিয়াই কেনেকৈ ট্ৰুথ টেবুল গঠন কৰি আমি বৈধতা অবৈধতা নিৰ্ণয় কৰিব পাৰোঁ, সেইটো আমি কৰিলোঁ। কিন্তু কৰোঁতে এটা কাম কৰিছিলোঁ, এটা নিয়মৰহে কৰিছোঁ, কি যে প্ৰদত্ত আৰ্গুমেণ্ট ফৰ্মটোক আমি এটা কণ্ডিশ্যনেল ষ্টেটমেণ্ট ফৰ্মলৈ ৰূপান্তৰ কৰি লৈছিলোঁ। Then in our last classes, we discussed about how to determine the validity or invalidity of any argument. And we cited one passage also, and from that passage with the help of symbolization, we got the very symbolic form of that concerned argument. And thereby, we tried to have the specific form. This is important. After getting the specific form, we constructed a truth table for that particular specific form, and thus, ultimately, we came to the conclusion whether it is valid or invalid. But that was the first method. We can say it is first method, or one method for determining the validity or invalidity by converting an argument or argument form into a conditional statement. এটা চৰ্ত সাপেক্ষ বচনলৈ ৰূপান্তৰ কৰি কেনেদৰে আমি কৰিব পাৰোঁ সেইটো আমি আলোচনা কৰিছিলোঁ। আজি আকৌ দ্বিতীয় কথাটোলৈ আহিছোঁ। আমি সকলোৱে জানো বা তোমালোকে অনুভৱ নিশ্চয় কৰিছা, দ্য ভেৰি টাৰ্ম ভেলিডিটি ইজ এ ভেৰি ফৰ্মেল নোশ্যন। ভেলিডিটিটো হ'ল এটা একদম আকাৰগত ধাৰণা মাত্ৰ। এন আৰ্গুমেণ্ট ইজ ভেলিড ইফ এণ্ড অনলি ইফ the specific form of that argument is a valid argument form. An argument is valid when, only then, if and only if the specific form of that argument is a valid argument form. অর্থাৎ এটা যুক্তি তেতিয়াহে বৈধ হ'ব যেতিয়া, কেৱল যেতিয়া সেই যুক্তিটো নিৰ্দিষ্ট যিটো আকাৰ স্পেচিফিক ফৰ্ম সেইটো যেতিয়া এটা বৈধ যুক্তিৰ আকাৰ হয়, তেতিয়াহে তাৰ লগত জড়িত হৈ থকা যুক্তিটো বৈধ হ'ব। সেইটো তোমালোকে বুজি পাইছে। আমি এতিয়া বেলেগ এটা ভিতৰত নিহিত হৈ থকা বেলেগ সত্য এটা, বেলেগ এটা নীতিৰ আধাৰত বৈধতা অবৈধতা নিৰ্ণয় কৰিম। এটা কথা আমি ক'ব পাৰোঁ, কেতিয়া এটা আৰ্গুমেণ্ট ভেলিড হয়, কেতিয়া এটা আৰ্গুমেণ্ট ইনভেলিড হয়। An argument form is invalid. Actually, argument valid invalid কোৱাতকৈ আমি কম an argument form is invalid if and only if it has at least one substitution instance with true premises and false conclusion. An argument form is invalid. এটা যুক্তিৰ আকাৰ অবৈধ হয় কেতিয়া, যেতিয়া কেৱল অতি কমেও এটা প্ৰতিস্থাপনীয় দৃষ্টান্ত আমি পাব পাৰোঁ য'ত আশ্ৰয় বাক্যবিলাক সত্য হয় আৰু সিদ্ধান্ত অসত্য হয়। অৰ্থাৎ এটা বৈধ যুক্তি বা যুক্তিৰ আকাৰত আশ্ৰয় বাক্য সত্য হৈ সিদ্ধান্ত অসত্য হ'ব নোৱাৰে। যদি আশ্ৰয় বাক্য সত্য হৈ সিদ্ধান্ত অসত্য হয় তেনেহ'লে যুক্তিটো অবৈধ হ'ব। Again, an argument form is valid when, if and only if, it has no substitution instance with true premises and false conclusion. আনহাতে এটা যুক্তিৰ আকাৰ বৈধ হ'ব তেতিয়াহে যেতিয়া আমি সেই যুক্তিৰ আকাৰটোৰ কোনো ধৰণৰ ইনষ্টেন্স আমি পাব নোৱাৰোঁ য'ত আশ্ৰয় বাক্য সত্য কিন্তু সিদ্ধান্ত অসত্য। গতিকে আশ্ৰয় বাক্য সত্য হৈ সিদ্ধান্ত যদি অসত্য হয় তেনেহ'লে আমি সেইটো কি বুলি ক'ব লাগিব, অবৈধ বুলি। গতিকে বৈধ হ'ব লাগিলে এনেকুৱা ধৰণৰ এটাও ইনষ্টেন্স থাকিব নোৱাৰিব য'ত আশ্ৰয় বাক্য সত্য কিন্তু সিদ্ধান্ত অসত্য। এই কথাখিনি মনত ৰাখি পেলাই আমি এইটো
পদ্ধতিৰে আমি এতিয়া বৈধতা নিৰূপণ কৰিম অতি সহজ পদ্ধতি উদাহৰণস্বৰূপে আমি এতিয়া ল'ম ধৰা এটা যুক্তি আছে A therefore A or B ধৰা এটা যুক্তি আছে A therefore A or B very small argument this is argument because you are using here uppercase letter capital letters এটো এটা আর্গুমেন্ট বুজাইছে আমি যে পেসেজ লোৱা না ডাইৰেক্টলি এনেকৈ আহিছো ইয়াতে এটা আশ্ৰমিক আছে এটা সিদ্ধান্ত আছে one premise one conclusion nothing else okay from this first thing is to transform it into specific argument form specific argument form কি আছিল বাৰে কৈছো যোৱা ক্লাছতো কৈছিলো যে কোনো এটা যুক্তিৰ ভিতৰত নিহিত হৈ থকা বচনবিলাক যিবিলাক সিম্পল স্টেটমেন্ট থাকে এই সিম্পল স্টেটমেন্ট বিভিন্ন সিম্পল স্টেটমেন্টৰ কাৰণে বিভিন্ন স্টেটমেন্ট ভেৰিয়েবল ব্যৱহাৰ কৰি প্ৰসংগটো এই প্ৰসেসটো এটা স্টেটমেন্টৰ কাৰণে যদি এটা স্টেটমেন্ট ভেৰিয়েবল ব্যৱহাৰ কৰো থ্ৰু আউট দ্য প্ৰসেস সেই একে স্টেটমেন্টৰ কাৰণে একে স্টেটমেন্ট ভেৰিয়েবল আমি ব্যৱহাৰ কৰিব লাগে গতিকে ইয়াৰ স্পেসিফিক ফৰ্মটো কি হ'ব অতি সহজ কথা এর কারণে যদি পি ধরু ইয়াতে এ আছে গতিকে কি হব পি ইয়াতে বি আছে সিম্পল স্টেটমেন্ট এটা একটা কম্পাউন্ড ক্যান অলসো বি সাবস্টিটিউটেড কিন্তু আমি এটা নকৰো স্পেসিফিক ফর্ম হ'ব লাগিব সেই কাৰণে স্পেসিফিক ফর্ম হ'বৰ কাৰণে প্ৰত্যেক সিম্পল স্টেটমেন্টৰ কাৰণে এটা স্টেটমেন্ট ভেৰিয়েবল ইউজ কৰিম বিৰ কাৰণে এইখিনি ক্লিয়াৰ হৈছে নিশ্চয় বাৰে কৈছো আগৰ ক্লাছ কেইটাতো কৈ আছিলো বস after getting this very specific form of the concern this argument we can proceed towards the construction of truth table এইটো কোৱাৰ পিছত আমি সত্যতা তালিকা গঠনৰ প্ৰক্ৰিয়ালৈ আগবাঢ়িব পাৰো তেতিয়া কি কৰিব লাগে কাৰণ কথাটো আছিল আমাৰ ইয়াতে কি প্ৰিন্সিপলৰ ওপৰত আধাৰ কৰি পেলাই আমি আগবাঢ়িছো যে এটা যুক্তিৰ আকাৰ বৈধ হ'ব তেতিয়াহে যেতিয়া সেই যুক্তিৰ আকাৰটো যিবিলাক সাবস্টিটিউশন ইনস্টেন্স আছে তেনে ধৰণৰ কতোৱে আমি আশ্চৰ্যক সত্য কিন্তু সিদ্ধান্ত অসত্য হোৱা নাই যদি আশ্চৰ্যক সত্য সিদ্ধান্ত অসত্য পাইছো এটা ইনস্টেন্সটো তেনেহলে এই যুক্তিৰ আকাৰটো কি হৈ যাব অবৈধ হৈ যাব the basic principle on which this method is ultimately established that is that ultimately we should know what is validity and invalidity an argument form is invalid if and only if it has at least অতি কমেও one substitution instance with two premises and false conclusion and it is valid if and only if it has no substitution instance with two premises or premise and false conclusion আৰু বৈধ হ'ব তেতিয়া যেতিয়া সত্য আশ্চৰ্যক আৰু অসত্য সিদ্ধান্ত থকা এটাও ইনষ্টেন্স দৃষ্টান্ত আমি নাপাওঁ গতিকে সেইকাৰণে আমি আহি পেলাই সত্যতাকে গঠন কৰিম একো নাই এইটোৰ কাৰণে কি কৰিম হৰাইজণ্টেলি আমি আশ্চৰ্যক পাতি ল'লো This is premise. এটাই আছে যেহেতু premise বা আশ্চৰ্যক এইটো কি P or Q This is conclusion লিখি দিয়া conclusion এতিয়া আমি চাবলগে আগৰ দৰে গোটেই কথাটো গোটেইখিনি কেইটা চলক আছে how many variables are there 2 P and Q therefore number of rows will be 4 and for the first variable from the number of variable by multiplying by half or dividing by 2 we can have 2 therefore below P duta T duta F P duta T duta F Q second variable 2 আধা এটা T এটা F এটা T এটা F
already we have got the values, the different possibilities, different circumstances, different value of the instances here. কেতিয়াবা true হ'ব পাৰে, কেতিয়াবা true হ'ব পাৰে, কেতিয়াবা false হ'ব পাৰে. Possibilities বিলাক দেখুৱাইছে. কেতিয়াবা true এইটো true হ'ব পাৰে, কেতিয়াবা true এইটো false হ'ব পাৰে, কেতিয়াবা false এইটো true হ'ব পাৰে, কেতিয়াবা false এইটো false হ'ব পাৰে. এইটো মানে মই কিউৰ কথা কৈছো. এতিয়া এইটো হৈ গ'ল, এইটো চোৱা মেইন চাইন এইটো কি আছিল, কোনটো সাৰ্কামষ্টেন্সত কি হয়, whenever both the disjuncts are false at the same time, then only the resultant of the disjunction is false. যেতিয়া এই বৈকল্পিক ফলনৰ কাৰণে আমি দুয়োটা বিকল্প একেলগে একে সময়তে ফলছ পাওঁ তেতিয়া ফলছ. গতিকে টি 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 এফ টি এফ টি টি এফ এফ একে সময়তে ফলছ, গতিকে ফলছ. বছ, we have completed the truth table construction. We have constructed, আমি কমপ্লিট কৰি ট্ৰুথ টেবল বনোৱাটো. এতিয়া চাম আমি প্ৰিন্সিপলটো মানিছে নে নাই. প্ৰিন্সিপল কি, ইনভেলিড যদি হ'বলগীয়া হয় তেনেহ'লে এই আৰ্গুমেণ্ট ফৰ্মটোৰ যিকোনো ইনষ্টেন্সেই এনেকুৱা হ'ব নোৱাৰে যে এইটো যদি ইনভেলিড হ'বলগীয়া হয় তেনেহ'লে আমি কি কৰিম, অতিকমেও এটা ধৰণৰ ইনষ্টেন্স যদি আছে য'ত প্ৰেমিছ বা প্ৰেমিছেছ ট্ৰু হয়, কনক্লুজন ফলছ হয়. আৰু ভেলিড হ'ব কেতিয়া, যেতিয়া আমি দেখাব নোৱাৰো. কি দেখাব নোৱাৰো, প্ৰেমিছ এজ ট্ৰু এণ্ড কনক্লুজন এজ ফলছ. গতিকে সেই প্ৰিন্সিপলটোৰ আধাৰতে আমি কি কৰিম, এতিয়া চেক কৰিম গোটেইকেইটা পচিবিলিটিজ কি আছে. প্ৰেমিছ ট্ৰু, লগে লগে চোৱা কনক্লুজন কি আছে, ট্ৰু. ঠিকেই আছে. প্ৰেমিছ ট্ৰু থাকি কনক্লুজন ফলছ থাকিব নোৱাৰে. যদি থাকে ইনভেলিড, যদি এনেকুৱা ধৰণৰ শাৰী দেখুৱাব নোৱাৰো ভেলিড. চিম্পল প্ৰিন্সিপল. ট্ৰু প্ৰেমিছ, কনক্লুজন ট্ৰু, ঠিকেই আছে. তথাপি বেলেগ বেলেগ পচিবিলিটিজ আছে, আমি গোটেইকেইটা চেক কৰিব লাগিব. কাৰণ কোৱা আছে আৰ্গুমেণ্ট ফৰ্মটোৰ যিকোনো ধৰণৰ এটা ইনষ্টেন্সতো যদি আমি আশ্চবাক্য সত্য হৈ সিদ্ধান্ত অসত্য পাওঁ তেনেহ'লে এইটো কিন্তু অবৈধ হৈ যাব. কিন্তু আমি চেক কৰিলোঁ, ইয়াতে প্ৰথমটো কৰিলোঁ ঠিকেই আছে, দ্বিতীয়টো কৰিলোঁ কি আছে চালোঁ, কি আছে টি, অ'কে ফাইন. ইয়াতে কি আছে ফলছ. ফলছে কি দিয়ে আমাক নালাগে, আমাক কোৱা আছে কোনো ট্ৰু প্ৰেমিছে ট্ৰু নে ফলছ কনক্লুজন দিছে সেইটোহে চেক কৰিম. ফলছ প্ৰেমিছে কি দিছে আমাৰ দৰকাৰ নাই. গতিকে প্ৰিন্সিপলটোৰ ওপৰত আধাৰ কৰি পেলাই আমি চাম প্ৰেমিছবিলাক ক'ত ক'ত ট্ৰু আছে. ট্ৰু ইয়াতে আছে, চালোঁ চেক কৰিলোঁ, ট্ৰু আছে. ট্ৰু ইয়াতে আছে, চেক কৰিলোঁ কি আছে, ট্ৰু আছে. ফলছ আছে, চেক কৰিব নালাগে, ফলছ আছে, চেক কৰিব নালাগে. গতিকে আমি গম পালোঁ যে এই ট্ৰুথ টেবুলখনত কোনো এটা ইনষ্টেন্স নাই য'ত প্ৰেমিছ ট্ৰু, কনক্লুজন ফলছ. Therefore, this is valid. বৈধ. Why? Because in this truth table, we have not been able to show any row where the premise is true but the conclusion is false. Here we have got in two rows premise as true, first row and second row, and accordingly simultaneously in the conclusion also on the same rows the resultant is true. Therefore, we can't show any row with true premise and false conclusion. Therefore, it is against invalidity and therefore it is valid. Very simple thing. মই সহজকে বুজাই দিছো, এটা অলপ কৰিম. গতিকে ইয়াৰে গাইডিং প্ৰিন্সিপলটো হৈ হ'ল, you have to depend on the very first principle, the principle, what any argument form is invalid if and only if it has at least one substitution instance with true premise or premises and false conclusion. এটা যুক্তিৰ আকাৰ অবৈধ কেতিয়া হ'ব, যেতিয়া অতিকমেও এটা মাত্ৰ আমি দৃষ্টান্ত এনেকুৱা দেখাব পাৰোঁ য'ত আশ্চবাক্য সত্য আছে, সিদ্ধান্ত অসত্য আছে. আৰু ভেলিড কেতিয়া হ'ব, যেতিয়া আমি কোনো ধৰণৰ ইনষ্টেন্সতে আশ্চবাক্য সত্য হৈ সিদ্ধান্ত অসত্য পোৱা নাই. ইয়াতে আমাৰ সেইটোৱে হ'ল আগৰ কথাটো. সেইকাৰণে এইটো হ'ব কি ভেলিড. অ'কে, নেক্সট এটা সৰুকৈ কৰিম. তোমালোকে ঘৰত ডাঙৰ ডাঙৰ প্ৰেক্টিছ কৰিবা.
এইটো দায়িত্বটো তোমালোকৰ বাৰে বাৰে কৈ আছো কোলাবৰেটিভ আৱাৰ এটেম্প্ট ইজ কোলাবৰেটিভ এটেম্প্ট আমি লগ লাগি একেলগে হওক চবেই লগ লাগি কৰিছোঁ মই ইয়াতে কৰি আছো তোমালোকে বুজা বুলি কৈ পেলাই যদি নকৰা একো নাই দেখাত একদম সহজ একো নাই কিন্তু এই যে ক্যালকুলেশন কৰোঁতে এই যে অলপ অলপ চাওঁতে টি লগত এফ অলপমান যদি ইফাল সিফাল হয় গণ্ডগোল লাগি যোৱাৰ চান্সটো থাকিব পাৰে গতিকে আমি এতিয়া বেলেগ এটা চাবৰ কাৰণে যত্ন কৰিম ধৰা এ বি or D. A implies B or D. Second dhora. B and D implies not A. A implies B or D. B and D implies not A. Therefore, not A. Right? Okay, right. Yes, right. It would be a specific form here. Throughout the process, throughout the argument, this is an argument, throughout the argument, these are the ASA, EATSA, these are the statement, like proposition. Simple proposition. Belek akhor bilak je ase. Goteitu compound, eitu eta compound, goteitu compound. Here statement variable, sorry, simple statement er karone particularly ami ki dhorim statement variable. Er karone p, b er karone p dhoribo noaru, q dhorilu. d er karone r dhorilu. Good. b er karone ki dhorichilu q. Gotike yate ki hobo q. And D karone ki dhorichilu R. A karone ki dhorichilu not is not constant. A karone ki dhorichilu P. Therefore this is P. Therefore constant is constant. A karone ki dhorichilu P. ঠিক আছে ঠিক আছে and therefore this is the specific form of this argument for which we are going to construct the truth table. For this only we are going to construct the truth table. গতিকে এই যুক্তিটোৰ এইটো এটা স্পেচিফিক ফৰ্ম এই স্পেচিফিক ফৰ্মটোৰ কাৰণে আমি এতিয়া যদি ট্ৰুথ টেবল কনষ্ট্ৰাক্ট কৰিবলৈ যাওঁ তেনেহ'লে হৰাইজণ্টেলি আমি প্ৰেমিছ কেইটা বেলেগকে কনক্লুজনটো বেলেগকে লিখি লোৱাটো দৰকাৰ গতিকে ইয়াতে দুটা প্ৰেমিছ আছে দুটা প্ৰেমিছৰ কাৰণে আমি চিহ্নিত কৰিম আমি দেখুৱাব লাগিব ফাৰ্ষ্ট প্ৰেমিছ প্ৰথম আশ্ৰয় বাক্য ফাৰ্ষ্ট প্ৰেমিছ কি আছে P implies Q or R. This is first premise. This second premise. Yes, Q and R implies not P. This second premise. এইখিনি মুছিছো দেই মই নাজানো লিমিটেড সুবিধাৰ মাজতে কৰি আছো যে তোমালোকে অকণমান কানেক্ট কৰিব কাৰণে যত্ন কৰিবা লাগিলে এইখিনি সময় ষ্টপ কৰি চাই ল'বা কি লিখিছো কনক্লুজন কি আছে নট পি গতিকে কনক্লুজনটো ক'ত লিখিম আমি ইয়াতে কনক্লুজন লিখিম নট পি therefore this is first premise this is second premise this is conclusion very simple thing nothing else কেৱল অলপমান কেয়াৰফুল হ'ব হৰাইজণ্টেল বাৰডাল দি পেলাই আমি এনেকৈ থলো তলতে আমি different possibilities বিলাক লিখিম how many variables are there p q are three variables therefore what will be the number of total rows 2 to the power n it means instead of n we will put here 3 2 cube is equal to 8 তিনিটা ভেৰিয়েবল আছে গতিকে 8টা হাৰি হ'ব 8টাৰ আধা কিমান 4টা গতিকে p তলত 4টা কি 4টা f ঠেক হৈছে উপায় নাই কিউ তলত 4টাৰ আধা
দুটা টি দুটা এফ দুটা টি দুটা এফ আৰু তলত এটা টি এটা এফ এটা টি এটা এফ এটা টি এটা এফ এটা টি এটা এফ কিউ তলত দুটা টি লিখিলো নহলে ক্লাছত কম হয় কেতিয়াবা টি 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 কৈ থাকিলে কিহে মাতা যেন লাগে হাঁহে মাতা যেন লাগে নালাগে আগতে আমাৰ গাঁওবিলাকত মাতিছিল টি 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 এনেকৈ মাতিছিল নকওঁ বেছি হা টি টি এফ এফ নেক্সট টি টি এফ এফ ফোনটো বাজিছে ল'বা নেক্সট আৰু টি এফ টি এফ টি এফ টি এফ নেক্সট টি আছে টি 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 এফ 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 এটা কথা প্লিজ দেই মই ইয়াতে বৰ্ডত লিখোঁতে সমান হোৱা নাই কিন্তু এইটো এফ ক'ত আছে দেখিছা নাই এইটো এফ ক'লৈ গুচি গৈছে গতিকে অলপ কেয়াৰফুল হ'ব যাতে এইটো মেইনটেইন কৰে সমান সমান এইখিনি মই মুচি দিম নহ'লে গণ্ডগোল লাগিব তথাপি এইটো সমান কৰিব যত্ন কৰিবা যিমান পাৰি এইখিনি হৈছে পি টি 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 এফ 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 এতিয়া আমি কনষ্ট্ৰাক্ট কৰিম ট্ৰুথ টেবল ফাৰ্ষ্ট প্ৰিমিছৰ কাৰণে চালোঁ ফাৰ্ষ্ট ব্ৰেকেট এইটো নিগেশ্যন নাই গতিকে নিগেশ্যনৰ কাম নাই ফাৰ্ষ্ট ব্ৰেকেট ডিসজাংকশ্যন কি আছিল সার্কামস্টেন্স কোনটোত কি হয় whenever both are false t t t t f t f t t f f f t t t t f t f t t f f f first premise to আমি হেক কৰিলো এটা লগ লগ আছে ই কাক কাক পি আৰু এই গোটেইখিনি ভ্যালুটো ইয়াতে আছে t t কি হ'ব t এইটো কাৰণে whenever the antecedent is true but the consequence is false then only this is false যেতিয়া পূৰ্বগ সত্য অনুগ অসত্য তেতিয়াহে কেৱল এইটো অসত্য গতিকে ইয়াতে পূৰ্বগ সত্য অনুগ অসত্য গতিকে সত্য টি টি ট্ৰু টি টি ট্ৰু টি এফ এফ টি টি এফ টি টি এফ টি টি এফ এফ টি we have got the value of the first premise here. Second premise, first bracket, conjunction, whenever both the conjunction true, then only this is true. If the duota conjunction true hoy, the takeable true hoy. The true, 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 F, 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 T, F, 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 true, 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 T, F, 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 T, F, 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 F. এটা নেক্সট এইটো আহিল লগ লগাইছে কাক কাক এই গোটেইখিনি আৰু নিগেশ্যনটো ৰৈ গৈছিলে নিগেশ্যনটো কৰিব লাগিছিল প্ৰথমতে এইটো ৰৈ গৈছে আমাৰ গতিকে এইটো কৰি দিয়া বাৰু নকৰি এনেকৈ নকৰিব কিন্তু প্ৰথমতে কৰি ল'বা এইটো ভুল হৈছে মোৰ টি এফ টি এফ টি এফ এফৰ টি এফৰ টি এফৰ টি এফৰ টি এতিয়াহে হৈছে এইটো লগ লগাইছে আৰু নিগেশ্যন কোনে ইমপ্লিকেশ্যন কি একে এন্টিসিডেন্ট ট্ৰু কনসিকুয়েন্ট ফলস হলে ফলস টি এফ ফলস এফ এফ টি এফ এফ টি এফ এফ টি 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 এফ টি টি এফ টি টি এফ টি টি কোড পালো ইয়াৰ ভ্যালুটো ইয়াতে পালো ইয়াতে নিগেশ্যন আছে আমি নিগেশ্যনটো কৰা নাছিলো প্ৰথমতেই কৰিব লাগিছিল গতিকে হৈ যায় এনেকুৱা কিন্তু নকৰিব যত্ন কৰিবা টি এফ টি এফ টি এফ টি এফ এফ টি এফ টি এফ টি এফ এটুকৈ বেছি হেৰি নকৰিবা যিমান পাৰি প্ৰথমতে নিগেশ্যনৰ কামটো থ্ৰু আউট দ্য প্ৰচেছ কৰি ল'বা বা নকৰিলেও তুমি যদি ছেপাৰেটলি এনেকুৱা ধৰণৰ পদ্ধতিটোত কৰা তেনেহ'লে ছেপাৰেটলি তুমি বেলেগ বেলেগকৈ কৰিব পাৰা আমি প্ৰথমতে যেনেকৈ কৰিছিলোঁ তো
তুমি এটা কথা নিৰ্ধাৰণ কৰি ল'বা প্ৰথমতে যদি গোটেই ভেৰিয়েবলবিলাকৰ মানটো লৈ লোৱা লগে লগে ভেৰিয়েবলৰ আগত নিগেশ্যন যদি আছে সেইটোকে মই একেলগে কৰি লোৱাটো ভাল যেন পাওঁ সেইটো চাবা নিজে প্ৰেক্টিছ কৰি অ'কে স্কিপ নকৰিবা কিন্তু প্লিজ গতিকে এতিয়া we have got the value of the first premise here we have got the value of the second premise ঠেক হৈছে দেই এইটো চাবা here and we have got the value of the conclusion here গতিকে আমি আশ্ৰয় বাক্য আৰু সিদ্ধান্তৰ বেলেগে বেলেগে পসিবিলিটিজবিলাকৰ ভেলুবিলাক পাইছোঁ এটা আমি চেক কৰিম ক'ত কি হৈছে অন দ্যাট প্ৰিন্সিপল কি প্ৰিন্সিপল এটা যুক্তিৰ আকাৰ অবৈধ হ'ব তেতিয়া কেৱল তেতিয়া যেতিয়া আশ্ৰয় বাক্য সত্য থাকে কিন্তু সিদ্ধান্ত অসত্য থাকে এটা যুক্তিৰ আকাৰ বৈধ হ'ব তেতিয়া যেতিয়া আমি সেই যুক্তিৰ আকাৰটোৰ কাৰণে কোনো ধৰণৰ ইনষ্টেন্স নাপাওঁ এনেকুৱা য'ত আশ্ৰয় বাক্য সত্য কিন্তু সিদ্ধান্ত অসত্য প্ৰিন্সিপলটো একে আগতে কোৱা গতিকে চোৱা টি এফ চাব দৰকাৰ নাই কাৰণ আমাক কোৱা আছে আশ্ৰয় বাক্য সত্য হৈ সিদ্ধান্ত অসত্য হ'ব নোৱাৰে because it is said that whenever the premises are true then the conclusion cannot be false in valid argument therefore we have seen here the condition according to condition T F we need to check anything T the premises are true then we have to check whether the conclusion is true or false say here this is false check in the second row the first premise is true the second premise is also true but for that row we have got that the value is false therefore we have got here at least one instance where the premises are true but the conclusion is false therefore we can announce that this is invalid but we will check it come invalid বুলি কৈ দিব পাৰো কিন্তু আমি চেক কৰিম বহুত কিটা পসিবিলিটি যেহেতু আছে ইনস্টেন্স চেক ইনটু থাৰ্ড টু সোৱা টি কি আছে টি again you check hey yeah here you see this is false it has broken the very principle of validity and therefore it is invalid still check practice karone check kora f ase dorkar na t ase dorkar ase ki ase t yani ki ase t boros ek kotha nai t ase ki ase t ase yani ki ase t এটা চোৱা ইয়াতে বহুততে টি আছে টি এফ আছে চাব নালাগে টি আছে চাব লাগিল কি ওলাইছে এফ টি আছে কি চাব লাগিল কি ওলাইছে এফ আছে চাব নালাগে টি আছে ইয়াতে চোৱা টি আছে তেতিয়া চাব লাগিল কি আছে টি ইয়াতে আছে টি গতিকে ইয়াতে দেখা পালো টি থকাৰ পিছত কৰবাত conclusion of T আছে কিন্তু we need only at least one instance where the premises are true but the conclusion is false here we have seen here in the second and third row the premises are true but the conclusion is false therefore it is invalid it is what it is invalid উপায় নাই দেই একদম মানে ঠেক হৈছে ইনভ্যালিড এইটো অবৈধ কার উপর ভিত্তি করে উইথ দ্য হেল্প অফ সেকেন্ড এন্ড থার্ড রো কার সহায়ত পাইছো দ্বিতীয় আৰু তৃতীয় হাৰি হয়নে দ্বিতীয় আৰু তৃতীয় হাৰি গতিকে দ্বিতীয় আৰু তৃতীয় হাৰিৰ ওপৰত ভিত্তি কৰি আমি কি পাইছো invalid বুলি পাইছো that's all about how we can determine the validity and invalidity of argument forms with the help of truth table method two methods are there in my earlier classes we tried to convert any argument form into a conditional statement form and thereby we constructed a truth table against that conditional statement and if we can get tautology as a resultant then only the result is valid. Here in the second method we'll have to see whether we can show any instance where the premises are true but the conclusion is false.
If we can say show this, then ultimately this is invalid. If we cannot get any row, any instance where the premises are true but the conclusion is false, then ultimately that is valid. আমি এতিয়া প্ৰথমতে আমি আলোচনা কৰিছিলোঁ দুটা ধৰণত আমি বৈধতা অবৈধতা নিৰ্ণয় কৰিলোঁ প্ৰথম আগৰ ক্লাছ কেইটাত আলোচনা কৰিছিলোঁ কেনেদৰে আমি এটা যুক্তিৰ আকাৰক এটা শৰ্ত সাপেক্ষ বচন আকাৰলৈ ৰূপান্তৰ কৰি তাৰ কাৰণে সত্যতা তালিকা গঠন কৰোঁ আৰু শেষত যদি এইটো স্বতঃসত্য হয় তেতিয়া একদম অৰিজিনেল যুক্তিৰ আকাৰটো বৈধ হ'ব এইটো নিয়মত কি যে ভ্যালিডিটি ইনভ্যালিডিটি বৈধতা অবৈধতাৰ যিটো প্ৰিন্সিপল মূল কথা এটা যে এটা অবৈধ যুক্তিৰ আকাৰ মানে আমি বুজিম য'ত আমি অতি কমেও এটা সাবস্টিটিউশন ইনস্টেন্স পালেও হ'ব য'ত আশ্ৰবাক্য সত্য সিদ্ধান্ত অসত্য বৈধ কেতিয়া হ'ব এই আৰ্গুমেণ্ট ফৰ্মটো যুক্তিৰ আকাৰটো যেতিয়া আমি কোনো এটাও শাৰী দেখাব নোৱাৰিম য'ত আশ্ৰবাক্য সত্য সিদ্ধান্ত অসত্য জাষ্ট এই কথাটো বুজি পালেই হ'ল এটাই কথা you have to check whether the premises are true. If the premises are true, on those particular rows where the premises are true, the conclusion must be true for proving the given argument as valid. But if you can have at least one instance, at least one row where the premises are true but the conclusion is false, then the given argument form is, and ultimately the argument is invalid. এইখিনি কথাকে অলপমান জুকিয়াই চাবা প্লিজ ট্ৰাই টু বি ক্ৰিটিকেল অকল ক্ৰিটিকেল মানে মই বিচাৰ কৰাৰ কথা কৈছোঁ অলপ নিজেই বিচাৰ কৰিবা এক্টিভ হ'বা অলপ হৈ পেলাই প্ৰিন্সিপলটো বুজিবৰ কাৰণে যত্ন কৰিবা যত্ন কৰি দুটা এটা নিজেই কৰি চাবা পিছৰ ক্লাছত আৰু চেষ্টা কৰিম আমি কমপ্লেক্স ধৰণৰ অলপ হেৰি কৰাৰ কাৰণে আৰু কোনোবাই যেহেতু ভাৰ্চুৱেল এটা ৱে এটা লৈছোঁ আমি শিক্ষাৰ ক্ষেত্ৰত গতিকে কমেণ্টছ বক্স থাকে যে বা কমেণ্টছত তোমালোকে প্ৰব্লেম যদি কিবা পাইছা তেনেহ'লে তাত মই যাতে জানো মোৰ ষ্টুডেণ্টছবিলাকে ক'ত কি গণ্ডগোল মানে দিগদাৰী পাইছে বা মোক হোৱাটছআপ কৰি হ'লেও এইটো জনাবা নাই পিছত আমি এনেকৈ ক্লাছকেইটা ডিজাইন কৰিবৰ কাৰণে চেষ্টা কৰিম থেংক ইউ